এবছৰ অন্তৰালত হাতীগাঁৱত দ্বিতীয়টো হত্যাকাণ্ড। ফ্ৰেন্স পথত উদ্ধাৰ অৱসৰপ্ৰাপ্ত অভিযন্তাৰ মৃতদেহ। জাভেদ আলী আহমেদক হত্যা কৰাৰ সন্দেহ। হাতীগাঁও থানাৰ পৰা মাত্ৰ 300 মিটাৰ নিলগত উদ্ধাৰ হ'ল জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী আহমেদৰ মৃতদেহ। আব্দুল হকৰ ঘৰ লুটিবলৈ অহা ডকাইতে মৌলানাক হত্যা কৰাৰ এবছৰৰ ভিতৰতে ফজৰৰ নামাজ পঢ়িবলৈ অহা জাভেদ আলী আহমেদৰ মৃতদেহ উদ্ধাৰ হ'ল হাতীগাঁৱৰ ফ্ৰেন্স পথত। আগতে এনেকুৱা ঘটনা হৈছে, আজি এইটো ঘটনা অকস্মাত হৈ গ'ল। এইটোতো মাৰ্ডাৰে আৰু আমি হাতীগাঁৱৰ থানাৰ ওচৰতে যিহেতু আমাৰ এইটো আইলনত চিচি কেমেৰা দিব লাগে আৰু পেট্ৰল ডিউটিটোও কম হয়। কোনে হত্যা কৰিলে জাভেদ আলী আহমেদক? এই প্ৰশ্নৰ উত্তৰ বিচাৰোঁতেই আৰক্ষীয়ে উদ্ধাৰ কৰিছে চিচিটিভিত বন্দী হোৱা দুজন লোকৰ দৃশ্য। হাতত চাবেল আৰু ৰদ লৈ ৰাস্তাত টহল দিয়া দুই যুৱকে পাছ লৈছিল মছজিদলৈ বাট বোলা জাভেদ আলী আহমেদৰ। তাৰ পিছতেই উদ্ধাৰ হ'ল আহমেদৰ মৃতদেহ। চিচিটিভিত বন্দী হোৱা এই দুই যুৱকেই আহমেদক হত্যা কৰাৰ সন্দেহ আৰক্ষীৰ। তেওঁ ব্যক্তিগতভাৱে এই ধৰণৰ কোনো কথা কাৰো লগত আলোচনা কৰিছে যদিও গম নাপাওঁ, কিন্তু আমাৰ লগত তেওঁ মছজিদ সম্পৰ্কীয় কথাহে আমাৰ লগত আলোচনা কৰে। আমি জানাত শত্ৰুৱে নাই, তেওঁ বহুত মানুহে ভাল পায়, বহুত মানুহে ভাল পায়, মৰম কৰে, বিৰাট মৰম কৰে। ইতিমধ্যে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এডাল চাবল। চিচিটিভিত দৃশ্য বন্দী হোৱা যুৱকে লৈ থকা অস্ত্ৰৰ সৈতে মিল আছে এই চাবলডালৰ। সেই দুই যুৱকৰ সন্ধানত স্নিফাৰ ডগৰ সহায়তো অভিযান চলালে আৰক্ষীয়ে। ঘাতকৰ সন্ধানত অভিযান চলি থকাৰ মাজতেই পাৰিবাৰিক কণ্ডলৰ বাবে জাভেদ আলী আহমেদক হত্যা কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে একাংশই। দুগৰাকী পত্নী আছিল জাভেদ আলী আহমেদৰ। সন্তানৰ সৈতে প্ৰথমা পত্নী থাকে হিজুবাৰীৰ ঘৰত। দুগৰাকী কন্যা আৰু এজন পুত্ৰৰ সৈতে দ্বিতীয়া পত্নী আহমেদৰ সৈতে থাকিছিল ফ্ৰেন্স পথৰ এইখন ঘৰতে, যিখন ঘৰৰ পৰা বৃহস্পতিবাৰে পুৱা 4 বজাত ওলাই যাওঁতেই হত্যাৰ বলি হ'ল জাভেদ আলী আহমেদ। গুৱাহাটীৰ কেইবা ঠাইতো থকা মাটি সম্পত্তিৰ লালসাতে ঘাতকে আহমেদক হত্যা কৰাৰ সন্দেহ চুবুৰীয়াৰ। অপৰাধীক বিচাৰি উলিওৱাত সততে ব্যৰ্থ হোৱা হাতীগাঁও আৰক্ষীয়ে এইবাৰ জাভেদ আলী আহমেদৰ ঘাতকক বিচাৰি উলিয়াব পাৰিব বুলিও আশাবাদী পৰিয়ালৰ লোক। যিহেতু ইয়াতে দুডাল ৰড পোৱা গৈছে, সন্দেহটো তেনেকুৱাই হয় যে ৰডেৰে নিশ্চয় প্ৰহাৰ কৰিছে, হত্যাকাণ্ড নিশ্চয়। হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।